কানিবলগীয়া পৰিস্থিতি হৈ যায় ময়ো ৰাস্তাত বহুত চিঞৰি কান্দিলোঁ কিন্তু মই এটা সময়ত বহুত চিঞৰি কানি ঘূৰি ফুৰোঁ কি কৰিম কি হ'ব মানুহবিলাক দেখোন এনেকুৱা আমিতো ভাবা নাই এনেকুৱা বুলি আমাৰ সহজ সৰল মনটো তাৰমানে কমপ্লিকেটেড হৈ গৈ আছিলে দিনে দিনে দেখিছোঁ জুবিন গাৰ্গ এনেই ইমান খঙাল হৈ যোৱা নাই পিছৰ ফালে আমি যোৰহাটতে আমাক প্ৰগ্ৰেম কৰিব নিদিছিলে যোৰহাটতে আমাকতো এইডালটো কিহৰ এইটো চুলি তুলি দীঘল এইডাল ক'ৰ পৰা আহিলে তেনেকুৱা পৰিস্থিতি বহুত হৈছে তোৰ চুলি কাটি দিম তই আহ তোৰ আঙুলি কাটি দিম কিবৰ্ড বজাবলৈ আহিছ তোৰ আঙুলি কাটি তোৰ লগত ভাজি খাই দিম সেইবোৰ মই নিজে কাণেদি শুনা বস্তু মই মিছা কথা কিয় ক'ম সেইবোৰ মানুহ কোনোবা জীয়াইও আছে এতিয়া তেওঁৰ নামত তেওঁৰ ঘৰৰ আগত সম্বৰ্ধনাও জনাই আছে মই জানো সেইকেইটা মানুহেই ঘৰৰ আগত তেওঁৰ নামত সম্বৰ্ধনা জনাই আছে ল'ৰা ছোৱালীক কৈছে জুবিনৰ গান গা ৰেকৰ্ডাৰ লগাই দিছে জুবিনৰ গান বাজি আছে চ' সেইটো কিছুমান পৰিস্থিতি মানুহৰ মই যে ক'লোঁ পৰিৱেশে বহুত বস্তু বেলেগ কৰে জুবিন গাৰ্গটো হ'বৰ কাৰণে এনেই ইমান সোনকালে জুবিন গাৰ্গ হৈ যোৱা নাই